SRS-XB13 Sony এটা স্পিকাৰ যোনটো XB12 স্পিকাৰ যোনটো আছে সেইটো সাকসেস হোৱাৰ পিছত এতিয়া নতুনকৈ লঞ্চ কৰিছে Sony XB13 ইয়াৰ সাউন্ড টেষ্টটো এবাৰ কৰি চাওঁ কেনেকুৱা ধৰণৰনো হয় আৰু ইয়াৰ লুক এণ্ড ফিলটো এবাৰ চাওঁ ম্যানুৱেল ৱাৰেণ্টি কাৰ্ড জুলুঙা এটাত ভৰাই পঠিয়াইছে আগৰটো নিচিনা কিন্তু বা ধুনীয়া লাগিছে এইডাল ষ্ট্ৰেপডাল কিন্তু সঁচাই ভাল দি দিলে দেখি এনেকুৱা লাগিছে ৰাফ এণ্ড টাফ সাউন্ড কোৱালিটি বহুত মজা হ'ব আৰু ইয়াত আপোনাৰ এই পেকেটত ইয়াৰ স্পেচিফিকেশ্যন বা ফিচাৰ্ছবোৰ লিখা আছে আপুনি এবাৰ চাওকচোন ৱাটাৰপ্ৰুফ ডাষ্ট প্ৰুফ লং বেটাৰী 16 আৱাৰলৈকে বেটাৰী বেকআপ দিব টাইপ চি চাৰ্জিং মাল্টি ৱে ষ্ট্ৰেপ আৰু কিবা কিবি এইবোৰ হেণ্ডছ ফ্ৰী আৰু ষ্টেৰিঅ' পেয়াৰ ঢেৰ কিবা কিবি দিয়া আছে এইকেইটা কিন্তু মাল্টি ফাংচন বটম হয় এইটো পাৱাৰ অন কৰিবৰ কাৰণে পাৱাৰ অন হৈছে এইটো হৈ গ'ল ব্লুটুথ এই যোনটো প্লাছ চিম্বলটো দেখিছে অলপমান উঠি আছে মানে ভাল লাগিছে আৰু এইটো সাইডে কি আছে চাৰ্জিং পোৰ্টটো এইটো ইয়াৰ পৰা যদি চাৰ্জিং পোৰ্ট আছে টাইপ চি চাৰ্জিং ফ্ৰেন্ডছ টাইপ চি আৰু এইবোৰ এই মেটেৰিয়েলছটো ইয়াত কেতিয়াবা কি হয় ৰাবাৰ মিক্স প্লাষ্টিক আহে সেই তেনেকুৱা নহয় কিন্তু এইটো Sony ব্ৰেণ্ডিং এইটো ওপৰত ধুনীয়া লাগিছে আৰু স্পিকাৰ গ্ৰিল এইবোৰ দেখাই থকাতকৈ এটা মই সাউন্ড টেষ্ট কৰি চাওঁ পোনপ্ৰথমতে ইয়াৰ স্পিকাৰটো টেষ্ট কৰি চাওঁ সাউন্ডটো কেনেকুৱা হয় এই টিপ মাৰি আছে মানে ব্লুটুথ অন হৈ আছে আৰু ইয়াত মোবাইলত দেখিছে এবাৰ পেয়াৰ কৰি লৈছোঁ এইটো মোৰ পেয়াৰ হৈ গ'ল এতিয়া মই ইয়াত গান এটা বজাওঁ ইউটিউবত maximum sound itu maximum মানে ওপৰলৈ থলে যি ধৰণৰ লাগে কিন্তু তলত থলে আৰু মজা সাউন্ড ঘুমঘুমনি এটা আহে আৰু এবাৰ মই বেলেগ এটা গানো বজাই চাওঁ মইতো ফ্ৰেন্ডছ সঁচাই গ্ৰেট কোৱালিটিৰ সাউন্ড শুনিব পাইছোঁ বেছ কি মজা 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 ফ্ৰেন্ডছ এইটো আপুনি কল ধৰিব পাৰিব হেণ্ডছ ফ্ৰী ইয়াত যদি ফোন এটা পেয়াৰ কৰি থয় ফোন আহিলে ইয়াতে এবাৰ প্ৰেছ কৰক আৰু ইয়াৰ পৰাই টকিং কৰিব পাৰে ইয়াত মাইক আছে ইনবিল্ট মাইক এইটো দেখিছে মাইক আৰু এইটো এনেকুৱা ধৰণৰ স্পিকাৰ যদি আপোনাৰ আছে Sony এইটোৰ লগত পেয়াৰ কৰিব পাৰে লেফ্ট ৰাইট হিচাপে বাজি থাকিব তাৰ উপৰি এইকেইটা যোনটো বাটন আছে ডাবল ক্লিক কৰিলে নেক্সট তিনিবাৰ ক্লিক কৰিলে আপোনাৰ আহি যাব প্ৰিভিয়াছ এইটো সাউন্ড ভলিউম আপ ডাউন আৰু এইটো টাইপ চি আৰু সবচে মজা লাগে ষ্ট্ৰেপডাল মানে এইডাল পটককৈ বেয়া হোৱা বা ছিগি যোৱাটো সম্ভাৱনা এইটো আঁতৰি গুচি যাব পিছে কিন্তু এনেই মই ষ্ট্ৰেপডাল সঁচাকৈ ভাল লাগিলে ধুনীয়া কোৱালিটিৰ আৰু কি ক'ম আৰু মজা আৰু এবাৰ সাউণ্ডটো শুনো আৰু ভিডিঅ' শেষ কৰোঁ ছাবস্ক্ৰাইবটো কৰি থ'ব ফ্ৰেণ্ডছ ছাবস্ক্ৰাইবটো কৰি থোৱাটো দৰকাৰী নতুন নতুন ভিডিঅ' সৰু সৰু ভিডিঅ' আহি থাকিব উপভোগ কৰিব পাৰিব নতুন নতুন মজা লাগিলে ফ্ৰেন্ডছ বহুত ধুনীয়া স্পিকাৰ কিন্তু অকণমান দাম বেছি ফ্ৰেন্ডছ ছাবস্ক্ৰাইবটো কৰি থ'ব দেই